নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ আজিৰ দিনটোত যি এটা ভয়াৱহ পৰিৱেশ সৃষ্টি হৈছে, যিটো ডাইভাৰ্চন টানেল আছিল সেইটো পাহাৰ খহি সম্পূৰ্ণ বন্ধ হৈ গ'ল, যাৰ ফলত নামনি অঞ্চলত একেবাৰে পানী নাইকিয়া হৈ গৈছে, তৰাং হৈ গ'ল নদীৰ বুকু, সোৱণশিৰিৰ বুকু। আৰু আমি দেখিবলৈ পাইছোঁ যে সোৱণশিৰি নদীৰ বুকুত থকা জৈৱ বৈচিত্ৰতাৰ প্ৰতি প্ৰচণ্ড সংকট নামি আহিছে। তাত থকা ডলফিন, জৰীপমতে 11টা ডলফিনলৈ সংকট আহিছে, কাছ, মাছ, তাৰ জৈৱ বৈচিত্ৰতাৰ প্ৰতি প্ৰচণ্ড প্ৰত্যাহ্বান আহিছে। কাৰণ ইতিমধ্যে উপায়ুক্তই তেওঁলোকে জাননী জাৰি কৰি কৈছে যে যোৱা অহা 12 ঘণ্টালৈকে তাত কোনো ধৰণৰ পানী নাহিব, ফলত তৰাং হৈ পৰিব। আৰু ইতিমধ্যে মানুহে মাছ মৰা আৰম্ভ কৰিছে, যিটোৰ শংকা আমাৰ বিশেষজ্ঞ সমিতিয়ে কৰিছিল। আৰু বিশেষজ্ঞ সমিতিয়ে কোৱা কথা বতৰাবোৰ এতিয়া আখৰে আখৰে ফলিয়াইছে, আখৰে আখৰে সেইবোৰ কথা এতিয়া মিল আহিছে। কৈছিল যে যি পাহাৰ তাৰ মাটিৰ যিটো বৈচিত্ৰতা, এইটো থুনুকা মাটিৰে গঢ়া পাহাৰত মেগাডেম হ'ব নোৱাৰে, বৃহৎ নদীবান হ'ব নোৱাৰে। নামনি অঞ্চলত মানুহৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা নিশ্চিত নোহোৱালৈকে বৃহৎ নদীবান হ'ব নালাগে। ডাউনষ্ট্ৰীম ইম্পেক্ট ষ্টাডি যেতিয়ালৈকে সম্পূৰ্ণ নহয়, কিউমিলেটিভ ডাউনষ্ট্ৰীম ইম্পেক্ট ষ্টাডি যেতিয়ালৈকে সম্পূৰ্ণ নহয়, তেতিয়ালৈকে বৃহৎ নদীবান্ধৰ কাম বন্ধ ৰাখিব লাগে, এইটো সকলোৰে দাবী আছিল। আৰু সেই সময়ত কেন্দ্ৰীয় চৰকাৰৰ লগত হোৱা আলোচনাটো সিদ্ধান্ত হৈছিল যে ৰাজ্য চৰকাৰৰ বিশেষজ্ঞ, কেন্দ্ৰীয় চৰকাৰৰ বিশেষজ্ঞৰ লগত আলোচনা হৈ, যিহেতু বিষয়টো বিজ্ঞান, কাৰিকৰী বিষয়, ছায়েন্স এণ্ড টেকন'লজিৰ লগত জড়িত হৈ থকা বিষয়, গতিকে বিজ্ঞানৰ কথাবোৰ অসমতো সত্য, পৃথিৱীৰ বেলেগ প্ৰান্ততো সত্য, গতিকে কথা বতৰাবোৰ সমানে ডিবেট হৈ চাইণ্টিফিক যিটো বিজ্ঞানসন্মত যুক্তি তৰ্ক কৰি এটা সহমতত উপনীত হ'ব লাগে, হোৱাৰ পিছতহে এই কাম আগবাঢ়িব লাগে। সেই সিদ্ধান্ত নহ'ল। এই বিজেপি চৰকাৰৰ দিনত যেতিয়া সোণোৱাল কেন্দ্ৰীয় মন্ত্ৰী আছিল প্ৰথমবাৰৰ কাৰণে, সেই সময়ত সোণোৱাল পীযুষ গোৱেলাৰ যৌথ অধ্যক্ষতাত হোৱা যি সভা, তাতো সিদ্ধান্ত হৈছিল যে যেতিয়ালৈকে এই কথাবোৰ নিষ্পত্তি নহ'ব, যেতিয়ালৈকে তেওঁলোকৰ পূৰ্ব যিটো প্ৰতিশ্ৰুতি বিজ্ঞানসন্মতভাৱে সমস্যাসমূহ সমাধান নকৰা যেতিয়ালৈকে নহ'ব, তেতিয়ালৈকে এই কাম আৰম্ভ নহয়। তাৰ লগে লগে যিহেতু গোটেই ডেমটোৰ ৰিডিজাইনিং কৰা হৈছে, টেকনিকেল ৰিডিজাইনিং হৈছে, তেতিয়াহ'লে পুনৰ আকৌ শুনানি হ'ব লাগিব। শুনানিও সম্পূৰ্ণ হোৱা নাছিল, জনশুনানি সম্পূৰ্ণ হ'ব লাগিব। এই যিবোৰ মূল কথা, কাৰিকৰীগত কথা, বিজ্ঞানসন্মত যিবোৰ কথা, তাৰ লগে লগে আইনৰ লগত জড়িত হৈ থকা যিবোৰ কথা, নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলে যিবোৰ কথা কৈছে, গ্ৰীণ ট্ৰিবিউনেলত দিয়া যিবোৰ কনচাৰ্ণ, এইবোৰক এড্ৰেছ নকৰাকৈ, এইবোৰ সমস্যা নিষ্পত্তি নকৰাকৈ কোনো কাৰণতে বৃহৎ নদীবান্ধৰ কাম আৰম্ভ কৰিব নালাগিছিল, যাৰ ফল আমি ভোগ কৰি আছোঁ। আৰু পৰৱৰ্তী দিনত যেতিয়া ডেম ভাঙিব, ডেম ভঙাৰ পূৰ্ণ সম্ভাৱনা আছে, সমগ্ৰ পাহাৰ খহি পৰি যেতিয়া ডাইভাৰ্চনৰ বাট বন্ধ কৰি দিব পাৰে, আগন্তুক দিনসমূহত এই যে যিটো ৱাটাৰ ৰিজাৰ্ভাৰ আছে তাত মানে ইণ্ডিউচ মেগনেটিক এটা পৰিৱেশ সৃষ্টি হয়, বা আহি থাকিব লগা দিনসমূহত ভূমিকম্প হ'লে, আন আন প্ৰাকৃতিক দুৰ্যোগ হ'লে ভয়াৱহ এটা পৰিৱেশ যে সৃষ্টি কৰিব, নামনি অঞ্চলৰ মানুহৰ জীৱন আৰু সম্পত্তিৰ যে কোনো নিৰাপত্তা নাই, 7 মিনিটৰ ভিতৰত প্ৰায় 30-40 কিলোমিটাৰ দূৰলৈকে এটা ভয়াৱহ ধ্বংসলীলা যে হ'ব, যিবোৰ কথা কৈ থকা হৈছে সেইবোৰৰ যথাৰ্থতা দিনে দিনে প্ৰমাণ হৈছে। গতিকে এই কথাটোক লৈ পুনৰ চৰকাৰ ছিৰিয়াছ হ'ব লাগে। প্ৰথম জাতি, প্ৰথম মানুহ, মানুহৰ সভ্যতাৰ ভৱিষ্যত, তাৰ পাছত উন্নয়ন। আমি উন্নয়নৰ বিৰোধী নহয়, কিন্তু গোটেই কথাবোৰ বিজ্ঞানসন্মতভাৱে নিষ্পত্তি হ'ব লাগিব, আইনৰ দৃষ্টিভংগীৰে সকলো কথাৰ নিষ্পত্তি কৰিব লাগিব। সেইকাৰণে আমি চৰকাৰক দাবী উত্থাপন কৰিছোঁ, এনেকুৱা সংকটৰ সময়ত গোটেই বিষয়বোৰ তেওঁলোকে পুংখানুপুংখভাৱে পৰ্যালোচনা কৰি, মানুহৰ জীৱনৰ প্ৰতি হেতালি নেখেলি তেওঁলোকে এইটো কাম তেওঁলোকে পুনৰ পৰ্যালোচনা কৰি চোৱা চিতা কৰা দৰকাৰ, আৰু গোটেই বিষয়বোৰ বিজ্ঞানসন্মতভাৱে আইনীভাৱে নিষ্পত্তি কৰাটো প্ৰয়োজন। এই দাবী আমি কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ ওচৰত আমি উত্থাপন কৰিছোঁ।